দেখি ছয় সিক্স ডিজিট পিন ভেরিফিকেশন। তো মোর পিন হয়েছে 9। তো হ্যালো দোস্ত, কি খবর সকলোরে? বর্তমান মোর আজি এটা বিশেষ বস্তু আহিছে, আর যেহেতু থাম্বনেইল চাই অলরেডি বুঝিছে। তো দোস্ত, মোর আজি আহিছে গুগল এডসেন্সৰ পৰা যিটো পিন, আৰু এই পিনটো এনে এই কাৰণে আহে কাৰণ হিন্দীত কথা এষাৰ আছে, মেহনত কা দুসৰা নাম পৰিশ্ৰম হে। তো দোস্ত, যিসকলে ডিজিটেল ৱৰ্ল্ডত আছে মানে সেইসকলৰ কাৰণে গুগলে আপোনাক মানে আপোনাৰ ওচৰত নিজে আহি হ'লেও এই বস্তুটো আপোনাক দিব। তো দোস্ত, ইয়াত আছে মানে গুগল এডচেন্সৰ পিন। তো এতিয়া মই আপোনালোকক দেখাম, যিহেতু লেপটপ খুলি থৈছোঁ আৰু যিহেতু এই পিন ভেৰিফাই কৰিব লাগে তাৰ কাৰণে এই পিনটো পঠোৱা হয়। তো দোস্ত, এতিয়া আমি যাম পিনটো ভেৰিফাই কৰোঁ, আহক। তো দোস্ত, এয়া দেখিছে, এয়া হ'ল পিন আহিছে। তো এতিয়া আমি পিনটো ভেৰিফাই কৰোঁ। তো এতিয়া আমি পিনটো ভেৰিফাই কৰোঁ। ইয়াত দেখিছে ছয় সিক্স ডিজিট পিন ভেরিফিকেশন। তো মোর পিন হয়েছে 9 4 6 77 1। আর এটা আনি যাব লাগিব সাবমিট। 9 4 6 77 1। তো ইয়া দেখিছে কমপ্লিট হয়ে গেল, কমপ্লিটেড। এবাৰ মই আকৌ আৰু এবাৰ ৰিফ্ৰেছ কৰি দিওঁ। তো ইয়াত দেখিছে এড্ৰেছ ভেৰিফিকেশ্যন কমপ্লিটেড, আইডেণ্টি ভেৰিফিকেশ্যন কমপ্লিটেড। তো দোস্ত, এতিয়া বিশেষ কথাত আহোঁ। দোস্ত চাওক, যেতিয়া এটা চেনেল থাকে তেতিয়া গুগলে এটা পিন এডচেন্স পঠাওঁ, আৰু বহুতৰে বহুত প্ৰব্লেম থাকে। কিছুমানে পিন নাপায়গৈ, কিছুমানে মানে বিভিন্ন প্ৰব্লেমৰ ফেচ কৰে, কিছুমানৰ তিনিমাহ লাগি যায়, কিছুমানৰতো পিন মানে নাহে একেবাৰে। তো দোস্ত, বিশেষকৈ মই আজি আপোনালোকক কথা ক'বলৈ শিকিছোঁ। মই আজি এবছৰ ওপৰ হৈ গ'ল আৰু বহুত মেহনত কৰিব লাগে। ইউটিউব চেনেল ভিডিঅ' আপোনাৰ চাওক, মই বিভিন্ন জেগালৈ গৈছোঁ, বিভিন্ন মানে যিখিনি এক্সপেৰিয়েঞ্চ পাইছোঁ, বহুত কথা মানে আপোনাৰ মানে কি হয় জানিব লাগে, আৰু বহুতখিনি কথা মানে কি হয় বিভিন্ন জেগাত যোৱাৰ কাৰণে বিভিন্ন কথাবিলাকো জেগাবিলাকো চাব লগা হয় আৰু বহুতখিনি এক্সপেৰিয়েঞ্চ পায়। তো দোস্ত, যিসকলে মোৰ চেনেলত প্ৰথমবাৰ আহিছে ছাবস্ক্ৰাইব কৰিবা। আৰু মই অথনি যে ক'লোঁ এটা হিন্দীত ব্যাখ্যা এটা ক'লোঁ যে মেহনত কা দুসৰা নাম হে, আপুনি যদি মেহনত কৰে তো এই দুনিয়া যিটো কাইনাত আপোনাৰ ওচৰত আহিবলৈ বাধ্য হ'ব। কাৰণ আপুনি যদি মেহনত কৰে তেতিয়াই আপুনি তাৰ পৰিশ্ৰমৰ যিখিনি কষ্ট কৰি যিখিনি আপুনি পাইছে তেতিয়াই এই বস্তুটো পাব। তো দোস্ত, আপোনাক ইউটিউব চেনেল এটা হোৱাৰ পাছত বা আপুনি যিকোনো ডিজিটেল ৱৰ্ল্ডত থকাৰ পাছত আপুনি যদি মেহনত নকৰে আপোনাৰ মানে কি হ'ব, ৰখি যাব। আৰু ইয়াৰ কাৰণে কোনো যে আপুনি ডাঙৰ ক্ৰিয়েটৰ্ছ লগত ভিডিঅ' কৰিব বা তেনে কৰিব তেনেকুৱা কোনো কথা নাই। আমাৰ এটা কি কথা, মই এটা নিজে ডাঙৰ এটা এক্সাম্পল, মই কোনো ডাঙৰ ক্ৰিয়েটৰ্ছ লগত ভিডিঅ' বনোৱা নাই,
मैं निज हातेरे निज भिडिओ निज एडिटिंग करी निजे एडिटिंग करी निजे सकलोखिनि जेगाले जाय तो गुटेखिनि माने निजे करी आरु ए गुटे करा कारणे आपुनार आजि गुगले मोक गुगल एडसेंस पठियाइछे। तो दोस्तो एनेकुवा आमार जि यूट्यूबार सकल आछे आमार जि नतुन नतुन क्रिएटर सकल आछे आपुनालोके কেতিয়াও ডিপ্রেশনত নাযাব। আপোনালোকক বহুতে ভয় খুৱাব পাৰে, চক খুৱাব পাৰে বা বহুতে আপোনাক বিভিন্ন মানে এটা ডাউন লাইনত আপোনাক দবাব পাৰে। তো আপুনি কেতিয়াও এইবোৰ কথালৈ একদম নাভাবিব, কাৰণ আপুনি পৰিশ্ৰম কৰিছে, আপুনি মেহনত কৰিছে, তো আপুনিহে ৰিজাল্ট পাব। আৰু যেতিয়ালৈকে নিজ মনে যেতিয়ালৈকে নিজে যেতিয়ালৈকে নিজে আপুনি এই কথাবিলাকত ভাবিব যে মই নিজে আগুৱাই যোৱাটো ভাল। আৰু আজি আপোনাৰ লগত গুগল এডচেন্স আছে, কালি আপোনাৰ লগত আৰু বহুতখিনি বস্তু থাকিব। এইটো এটা ফাৰ্ষ্ট মানে ইংগিত দিয়ে, গুগল ফালৰ পৰা এটা ফাৰ্ষ্ট ইংগিত দিয়ে আপোনাৰ লগত। আপুনি এজন নিজে এটা ডাঙৰ হাতিয়াৰ আপোনাৰ লগত। আপুনি বহুতখিনি বিভিন্ন জেগাত যায়, বিভিন্ন এটা ডিজিটেল ৱৰ্ল্ডত হ্যাঁ ভালদরে বুঝি পায় যে কি করলে কি হব, মই ভিডিও কেনকা বনালে কি হব। তো দোস্ত শুরুবাতত মোৰো তেনেকুৱা এটা অৱস্থা আছিলে, মই শর্টকাট রাস্তা লম নেকি, মই তেনেকা লম নেকি, কিন্তু দোস্ত তেনেকুৱা কি হয়। আৰু এটা কথা মানে ইয়াত কি হয়, স্টার্টিং পৰা যদি সিধা সাকসেসটো পাই যায় আপুনি যিটো রাস্তাত যিটো ইয়াৰ মজা, এই মজাটো কিন্তু যিসকল ইউটিউবাৰ্ছে কষ্ট কৰি এই পিনটোলৈকে পাইছেগৈ, মই সেইসকলক মানে কি ক'ম, বহুত বহুত ধন্যবাদ। আপোনালোকে আপোনালোকৰ আৰু মোৰ অৱস্থাটো একেটাই। আৰু এইখিনি যি ক্ৰিয়েটৰ্ছবিলাকে ৰাস্তাত যি গৈ ৰাস্তাত ছাকচেছ নোপোৱাৰ আগত যিটো ৰাস্তাত গৈ গৈ ছাকচেছ পাইছেগৈ, ৰাস্তাত যিটো গৈ থাকে এই ক্ৰিয়েশ্যনৰ এই মাইণ্ড ক্ৰিয়েটিভৰ এই আপোনাৰ যিবিলাক ভিডিঅ' এই গোটেইখিনি কি হৈছে আপোনাৰ ক্ৰিয়েটিভিটি, আপোনাৰ মাইণ্ডছেট আছে কাৰণে আপুনি ইয়ালৈকে পালেগৈ। দোস্ত এনেকুৱা কোনো কথা নাই, আপুনি মেহনত কৰিলে আপুনি চিয়'ৰ পাব। আৰু ইয়াত মই বহুত ডাঙৰ টিৰ মৰা নাই বা এজনে চিধা চিধি তাত গ'ল, বহুত ডাঙৰ টিৰ মৰা নাই। গুগলটো এনেকুৱা বস্তু সকলোৰ কাৰণে, সবৰ কাৰণে। আৰু গুগল এনেকুৱা এটা মানে হেৰি আছে, আপোনাৰ পৰিশ্ৰমৰহে এই বস্তুটো আগত লৈ যাব। তো আজি মোৰ এইটো ষ্টেজত আছে, কালি মোৰ এইটো ষ্টেজত আহিছে, সেইটো মানে চিয়'ৰ। সেইকাৰণে চিয়'ৰ কাৰণ আপুনি মেহনত কৰিছে, আপুনি মেহনত কৰাৰ কাৰণেহে এই আপোনাৰ মেহনতটো এটা ষ্টেজৰ পৰা এইটো ষ্টেজত আহিব। তো দোস্ত মেহনত কৰিবলৈ কেতিয়াও নেৰিব, লাগিলে আপুনি ঘৰতে ভিডিঅ' বনাওক, লাগিলে আপুনি বিভিন্ন জেগাত ভিডিঅ'তে বনাওক হা। আৰু বিশেষ বহুতখিনি কথা ক'লোঁ, এই কথাবিলাক মই এইকাৰণে ক'লোঁ কাৰণ মই ইমানখিনি যে কষ্টৰে কৰি গৈ গৈছিলোঁ এই কথাবিলাকৰ এক্সপিৰিয়েঞ্চটো মই আপোনালোকৰ আগত আজি খুলি খুলি কৈছোঁ। তো দোস্ত বিশেষ আৰু এতিয়া আৰু মানে বেলেগ জেগাত যাব ওলাইছোঁ, তো আৰু বেছি কথা নকওঁ। সকলোৰে ভালদৰে থাকক আৰু চেনেলটো যদি ভাল লাগিছে ছাবস্ক্ৰাইব কৰিব, কাৰণ মোৰ এক্সপিৰিয়েঞ্চ কি হৈ আছে কি হৈ থকা নাই সকলো ভিডিঅ'ত আপোনালোকে নিশ্চয় গম পাব মই মেহনত কিমান কৰি গৈ আছোঁ। আৰু মোৰ যদি লিষ্টটো চাই আপোনালোকে নিজে চাব পাৰিব যে মই মানে কিমানটো মেহনত কৰি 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 কিমান জেগালৈ যাব লগা হৈ গৈছে হা। আৰু এনেকুৱা নহয় যে মোৰ ছাপৰ্টিভ বণ্ড আছে, এনেকুৱা নহয় যে ছাপৰ্টিভ বণ্ডিং মোৰ নাই। আৰু যিসকলে গুগল এডচেন্স পাই গৈছে বা যিসকলে পালে সকলোলৈ অভিনন্দন থাকিলে মোৰ ফালৰ পৰা। আৰু সকলোৰে ইউটিউব যিসকলৰ আছে তেখেতসকললৈ অভিনন্দন থাকিলে। তো আজিলৈ আহিছোঁ, বাই, টেক কেয়াৰ।